নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক আটাইকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে মুৰ্গীৰ মাংসৰ এটা ধুনীয়া ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাব আৰু চাই ভাল পালে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিবলৈ একেবাৰেই নাপাহৰিব। তেন্তে আহকচোন ৰেচিপিটো বনোৱা আৰম্ভ কৰোঁ। কেৰাহী এটা গৰম হ'বলৈ দি তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে কাটি লোৱা আলু কেইটা দি দিব লাগিব আৰু আলুখিনি নিমখ হালধি দি অলপমান সোণোৱালী ৰং হোৱালৈকে ভাজি উঠাই ৰাখিব। পুনৰ কেৰাহীটোত অলপমান সৰিয়হৰ তেল দি দিব আৰু তেলখিনি গৰম হ'লে পাঁচফোৰণ, তেজপাত আৰু কেঁচা জলকীয়া কেইটা দি মিহিকৈ কটা পিঁয়াজ, বিলাহী আৰু খুন্দি লোৱা আদা নহৰুখিনি দি দিব লাগিব আৰু পিঁয়াজ, আদা নহৰু আৰু বিলাহীৰ কেঁচা গন্ধ গুচি যোৱালৈকে প্ৰথমতে ভাজি ল'ব লাগিব। সোৱাদমতে নিমখ আৰু হালধি গুড়ি দি দিব। মছলাখিনি জ্বলি নাযাবৰ কাৰণে অলপমান পানী দি দিব আৰু তাৰ পিছতো লৰাই ভাজিব লাগিব। এতিয়া তাত ধুই পখালি লোৱা মুৰ্গীৰ মাংসখিনি দি দিব লাগিব আৰু মাংসখিনি দিয়াৰ পিছত মছলাৰ সৈতে ভালকৈ লৰাই 5 মিনিটমান সময় ভাজিব লাগিব। এতিয়া তাত ভাজি ৰখা আলুখিনি দি দিব আৰু আলুখিনি দিয়াৰ পিছতো মাংসৰ পৰা ধুনীয়া গন্ধ ওলোৱালৈকে ভাজিব লাগিব। এতিয়া জোখমতে পানী দি দিব আৰু পানীখিনি দি ভালকৈ মিহলাই ল'ব। ঢাকনিখন লগাই দিব 10 মিনিটৰ কাৰণে। 10 মিনিট পিছত ঢাকনিখন গুচাই ল'ব আৰু ভালকৈ এবাৰ সকলোখিনি মিহলাই ল'ব। এতিয়া তাত জিৰা গুড়ি আধা চামুচ, ধনিয়া গুড়ি আধা চামুচ আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ আধা চামুচকৈ দি দিব আৰু তাৰ পিছত ভালকৈ মিহলাই ল'ব। এতিয়া ঢাকনিখন লগাই দিব 10 মিনিটৰ কাৰণে আৰু 10 মিনিট পিছত ঢাকনিখন গুচাই পুনৰ ভালকৈ মিহলাই ল'ব। মাংসখিনি যেতিয়া সিজি আহিব তেতিয়া তাত মেগীৰ মছলা এপেকেট দি দিব লাগিব আৰু মছলাখিনি দিয়াৰ পিছত ভালকৈ মিহলাই পুনৰ 5 মিনিটমান উতলাব লাগিব। 5 মিনিট উতলাৰ পিছত গেছৰ জুই নুমুৱাই দিব। এয়া মুৰ্গীৰ মাংস ৰেডি হৈ গ'ল। মোৰ এই মাংসৰ ৰেচিপিটো চাই যদিহে আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল ভিউৱাৰ্ছে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেখেতসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিবলৈ একেবাৰেই নাপাহৰিব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ।